এইটো হৈছে এটা মিনি এচি এয়াৰ কুলাৰ ফেন প্ৰথমে মই আনবক্স কৰি ললো ভিতৰতে দেখা পাইছো এডাল USB কেবল যোনডাল C টাইপৰ হয় মই এটা এডাপ্টাৰ লগত জয়েন কৰি ললো যোনটো 2 এম্পিয়াৰ বা তাতকৈ ওপৰৰ সাপ্লাই দিয়া হ'ব লাগিব জয়েনিং পইণ্টটো পিছফালে আছে তাতে আপুনি প্লাগ ইন কৰিব লাগিব ওপৰতে এটা কন্টেইনাৰ আছে যাৰ কেপাসিটি 600 ml হয় তাতে মই টেপ ওয়াটাৰ বা মিনাৰেল ওয়াটাৰ ইউজ কৰিলো যদি আপুনি ইচ্ছা কৰে তাতে লগতে দুটুকুৰামান বৰফো দি দিব পাৰে এয়া প্লাগ ইন কৰিলো ফেনখন আপুনি 1 2 3 তিনটা স্পিডত ঘূৰাব পাৰিব এফালে হিউমিডিফায়াৰ হয় এটা নহলে তিনটা নহলে পাঁচটা স্প্ৰে দিব পাৰিব এয়া 7 কালাৰ LED হয় তাৰ পাছতে টাইমাৰ আছে 1 আৱাৰ 2 আৱাৰ 3 আৱাৰ ফেনখন এডজাস্টেবল 60 ডিগ্ৰী এংগল এডজাস্ট কৰিব পাৰিব মাজত এটা নজল আছে য'ত আপুনি পাৰফিউম দিব পাৰিব